নমস্কার, আপনি চাইছে লাইভ আওয়ার। মই জয়ন্ত মাধব গোস্বামী। অটোরিক্সার পুরা গুয়াহাটী মহানগরীর সিটি বাসলৈ, নাইট সুপারৰ পৰা ওলা উবেৰলৈ, ট্রাকৰ পৰা তেল পরিবাহী ট্যাঙ্কাৰলৈ সকলো আজি বন্ধ হৈ আছে। অর্থাৎ বাণিজ্যিক বাহনৰ চকা আজি ঘূৰা নাই ৰাজ্যত। মটৰ শ্রমিক ইউনিয়নৰ প্ৰতিবাদক লৈ ৰাজ্যত এতিয়া হাহাকাৰ অৱস্থা। পুৱা পাঁচ বজাৰ পৰা বন্ধ যাত্ৰীবাহী বাছৰ চলাচল, বন্ধ হৈ পৰিছে ওলা উবেৰৰ চলাচল, বন্ধ হৈ পৰিছে চিলিণ্ডাৰ তেল পৰিবাহী বাহনৰ চলাচল। কাৰ্যালয়লৈ ওলাই আহি বিপদত পৰিছে কৰ্মচাৰী। পুৱাৰে পৰা বাছ আস্থানসমূহত যাত্ৰীৰ হাহাকাৰ, বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মাজত হাহাকাৰ। এয়া গোয়ালপাড়ার আমি দৃশ্য দেখুৱাইছো। গোয়ালপাড়াত প্রতিবাদী কার্যসূচী রূপায়ণ করেছে যান বাহনের চালকসকলে, বাণিজ্যিক বাহনের চালকসকলে। এনেদরে প্রতিবাদী কার্যসূচী রূপায়ণ করে রাজপথলৈ ওলাই অহা পরিলক্ষিত হয়েছে। আর তার সমান্তরালক অফিস কাছাড়িলৈ ওলাই অহা লোকসকলের মাজতো হাহাকার অবস্থার সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। বাস আস্থান সমূহত এতিয়া এনেদরে বন্দাপর দিবলগীয়া হয়েছে। বাহনের বাবে ঘণ্টার পিছত ঘণ্টা অপেক্ষা করবলগীয়া হয়েছে। জরুরীকালীন কোনো কামৰ বাবে ওলাই অহা লোকসকলের মাজত এনেদরে হাহাকার অবস্থা এই মুহূর্তে বিরাজ করা পরিলক্ষিত হয়েছে। এয়া গোয়ালপাড়ার দৃশ্য, আর এনে দৃশ্যই এতিয়া সর্বত্রে দেখিবলৈ পোৱা হৈছে। অফিস কাছাড়ি স্কুল কলেজলৈ ওলাই অহা ছাত্র ছাত্রীর পর আরম্ভ করে কর্মচারী সকলোরে মাজত এতিয়া যান বাহন চলা নাই, যার বাবে এতিয়া হাহাকার করবলগীয়া হয়েছে। গুরুত্বপূর্ণ কামৰ বাবে ওলাই অহা লোকসকলেও এনেদরে অপেক্ষা করেছে, আর তার মাজতে চালকসকলে বিভিন্ন প্রতিবাদী শ্লোগানেরে প্রতিবাদ সাব্যস্ত করেছে। চালক বিরোধী কলা আইন অভিহিত করা হয়েছে। ভারতীয় ন্যায় সংহিতার যে নতুন ব্যবস্থা করা হয়েছে শাস্তির ক্ষেত্রে চালকৰ বাবে বা দুর্ঘটনা সংঘটিত করা চালকৰ বিরুদ্ধে যে শাস্তিমূলক ব্যবস্থা নতুন আইনত উল্লেখ করা হয়েছে তাক কলা আইন অভিহিত করে, চালক বিরোধী আইন অভিহিত করে এই প্রতিবাদী কর্মবিরতি কার্যসূচী রূপায়ণ করে চালকসকলে। সরকারে আমার কারণে চালক খন্তাৰ কারণে চালকৰ কারণে যখন আইন প্রণয়ন করেছে সেখন আমার কারণে একেবারে দুর্ভাগ্যজনক। যেহেতু আমি সাধারণ শ্রেণীর মানুষ, সাধারণ শ্রেণীর মানুষগুলা আমি কি করবো? আমি যেহেতু নিবনুয়া একটা বিকল্প আমার মাত্র কাম আছে কি, আমি গাড়ি চলাই খাই আছো। এই গাড়ি চলাই খাই থাকাত আমি মাত্র কেটামান পয়সার গাড়ি এখন কিনে লৈছো। কিন্তু সরকার যেটা আইন বনাইছে সেই আইনটা আমি যেটু এক্সিডেন্ট আমি তো করো বলে নকরো সেটা বাই চান্স হয়ে যায়। সেই এক্সিডেন্টের বিনিময়ত আমি সরকারের কারণে আমি কি দিব লাগবে? 7 লাখ টাকা দিব লাগবে, 10 বছর কারাদণ্ড। সেটা কোনো পর্যায়ে আমি মানি লব নো। সেই আমি গোটেই অটো সন্থা বা যা চালক সন্থার চালক আছো আমি গোটেবিলাকে আমি সরকারক গরিহণা করেছো যে এই আইনখন সম্পূর্ণরূপে বাতিল করব। তার কারণে আমি যে কার্যসূচী গ্রহণ করেছো তার আমি এটা অংশীদার হয়ে আছো। আর আমি সকলে সকল চালকক অনুরোধ জানাইছো যে সকল চালকে এই আইনখনের কারণে বাতিলের কারণে সকলে চেষ্টা করে আর এনেকা আন্দোলন অব্যাহত রাখে। তিনিগৰাকী কৈ সতীৰ্থ সাংবাদিকৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছো। ৰাজ্যত আজি পুৱা পাঁচ বজাৰ পৰা কেনেকুৱা অৱস্থা সেয়া আমি জানিম। ৰিংকু আছে গোৱালপাৰাৰ পৰা, গুৱাহাটীৰ পৰা সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য আছে, আৰু শিৱসাগৰৰ পৰা আমাৰ সৈতে প্ৰদীপ গগৈ আছে। ৰিংকু, প্ৰথমে আপোনাৰ কাষলৈ আহিছো। গোৱালপাৰাত যথেষ্ট লোকৰ ভিৰ পৰিলক্ষিত হৈছে, চালকসকলে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, সবিশেষ খবৰ এই মুহূৰ্তত জানিব বিচাৰিম ৰিংকু। আটচল্লিশঘণ্টীয়া চোকা বন্ধৰ ঘোষণা কৰিছে। গোৱালপাৰা দেখা গৈছে যে বন্ধ বন্ধৰ প্ৰভাৱ প্ৰভাৱ সামৰি পৰিছে, আৰু দেখা গৈছে ইয়াত ওলাই আহিছে গোৱালপাৰা চহৰৰ ৰাজপথত, আৰু যিসকল লোকে বাহন লৈ পেলাই এই পথেৰে আহি আছে সেই লোকসকলক ৰখাই পেলাই দেখা গৈছে বাহন সময় ইতিমধ্যে উভতাই পঠোৱা পৰিলক্ষিত হৈছে। আৰক্ষী প্ৰশাসন মোতায়ন কৰিছে কোনো যাতে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ বাবে কিন্তু সম্পূৰ্ণ সষ্টম হৈ আছে গোৱালপাৰা আৰক্ষী প্ৰশাসন। আৰু আমি দৃশ্য দেখুৱাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক, গোৱালপাৰা চহৰৰ মাজমজিয়াৰ পৰা দেখুৱাইছো, কিন্তু পাঁচ বজাৰ পৰাই নতুন পরিবহন আইনের বাতিলের দাবিত দেখা গেছে এনেধরনের যে 48 ঘণ্টা বন্ধ ঘোষণা করেছিল। আর গোয়ালপাড়াতো ইতিমধ্যে যে বন্ধর প্রভাব সর্বাত্মক পড়া পরিলক্ষিত হয়েছে। ইয়াত চালক হেন্ডিকার সকলে রাজপথত ওলাই পেলায় এনেধরনের প্রতিবাদ সাব্যস্ত করেছে। যে নতুন পরিবহন আইন প্রত্যাহার দাবি দেখা গেছে এনেধরনের যে বন্ধর ঘোষণা করেছে নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাইছে এনেধরনের যে চালক লগতে যে হেন্ডিকার সকলে রাজপথত ওলাই অহা পরিলক্ষিত হয়েছে, কিয়নো যে পরিবহনের যে নতুন আইন প্রত্যাহার দাবি দেখা গেছে এনেধরনের দেখা গেছে যে সকল ওলাই পেলাই যে চালক বা হেন্ডিম্যান সকলে ওলাই পেলাই রাজপথত দেখা গেছে এনেধরনের
যে পরিবেশ সাব্যস্ত করেছে মূল লগত কি কব নতুন পরিবহন প্রত্যাহার দাবি আপনাদের চলে এসে আজি আমার গোয়ালপাড়া জেলা কোটি কোটি ভাণ্ডে আন্দোলন করছে। গোয়ালপাড়াত ইংলিশের পর সকলো বাণিজ্য বন্ধ হয়ে গেছে আর যখন আইন আনিছে যে কোনো ইচ্ছাকৃতভাবে অ্যাক্সিডেন্ট নকরে আপনি সিদ্ধান্ত দেড়গাঁও দেখিলে দুজন ড্রাইভারই মরি গেল। গতিকে এই সরকারে যোর সদনের বিরোধী সদস্যবিল বহিষ্কার করলে এই বিরোধী বহিষ্কার করে এখন অনলাইন আনিছে আর সাত বছর জেল কেউ মানি নয় গোটাই ভারতবর্ষ 95 লাখ শ্রমিক আছে আর সাধারণ কথা বাদ দিয়ক যদি এই আইন প্রত্যাহার নকরে এই আন্দোলন দীঘলীয়া হব। যদিহে এই আইন বিশেষকৈ আইনখনৰ দুটা ধাৰা যদি প্ৰত্যাহাৰ নকৰে এই আন্দোলন দীঘলীয়া হব এই হুংকাৰ প্ৰদান কৰিছে চালকসকলে। ৰিংকু আপুনি দৃশ্য দেখুৱাই থাকক। গোৱালপাৰাৰ পৰা এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। প্ৰতিবাদক কেন্দ্ৰ কৰি কিছুমান বাহন উভতাই পঠোৱা হৈছে যাক লৈ কিছু উত্তপ্ত পৰিস্থিতিৰো সৃষ্টি হৈছে গোৱালপাৰাত। গুৱাহাটীৰ খবৰ আমি লাভ কৰিম। বলেন আছে আমাৰ কোঠে গুৱাহাটী রাজধানী গুয়াহাটির খবর বলেন এই মুহূর্তে কেনেকুয়া বন্ধর প্রভাব কর্মবিরতির প্রভাব কেনেদরে পড়েছে সদাব্যস্ত গুয়াহাটীত। জয়ন্ত প্রথমে ছবিখন দেখুৱাই লব বিচাৰিছো খানাপাৰাৰ পৰা। আৰু খানাপাৰাত আসলে দেখিব পোৱা গৈছে পথৰ দুই কাষে এই মুহূৰ্তে যাত্ৰীসকল আবদ্ধ হৈ আছে কাৰণ দূৰণিপতীয়া যিসকল যাত্ৰী তেখেতসকলে নিৰ্দিষ্ট গন্তব্য স্থানলৈকে ওলাই আহিছিলে পুৱাৰ ভাগত কিন্তু তেখেতসকলে এই মুহূৰ্তলৈকে সেই স্থান গৈ পোৱা নাই। বিপৰীতে দেখিব পোৱা গৈছে একেই খানাপাৰাৰ সেই স্থানত তেখেতসকলে আবদ্ধ হৈ থাকিবলগীয়া হৈছে বন্দাপৰ দি থাকিবলগীয়া হৈছে কাৰণ এখনৰ পিছত আনখনকৈ বাহনৰ অপেক্ষাত তেওঁলোক আছে কিন্তু কোনো এখন বাহন এই মুহূৰ্তত তেখেতসকলে প্ৰত্যক্ষ কৰা নাই। সমান্তৰালভাৱে যদি চোৱা হয় ৰাজ্যিক পৰিবহণ নিগমৰ অধীনত থকা জাগিৰদলৈকে যোৱা 2-4খন বাহনৰ বাহিৰে কোনো এখন বাহন নাই আৰু যাৰ কাৰণে এতিয়া এইসকল যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। দাদা আপুনি নিশ্চয় ক'ত যাব? মই নগাঁও যাম। কিমান সময় অপেক্ষা কৰিলে? মই প্ৰায় 45 মিনিটমান অপেক্ষা কৰিলোঁ। এতিয়ালৈকে এখনো বাহন নাই? নাই, এতিয়ালৈকে এখনো নাই। কি কয় আসলে এই ধরনের কার্যসূচী গ্রহণ করার পিছতে সর্বসাধারণ লোকের হারাশাস্তির সম্মুখীন হয়? এটু মানে এতিয়া আমি জনসাধারণে মানে প্রত্যেকে আমি এইবিলাক কথা চিন্তা কৰিবলগীয়া হৈছে। এইবিলাক মানে সবখিনি কথা আমি চালি জারি লৈ ফেলে আমি মানে এইটো যেটো নেকি এইবিলাক সিদ্ধান্ত লৈছে এতিয়া তাৰমানে এইটো আমি মানে এইটো আমার ফালৰ পৰা এইটো ভাল এটা সিদ্ধান্ত লৈছে। আমার কষ্ট হৈছে কিন্তু আমি কষ্ট কৰিম কষ্ট কৰিম কিন্তু আইনখন বাতিল আইনখন বাতিল হ'ব লাগে। যিটো নেকি আইন মানে হাতত তুলি লৈছে সেইটো তাৰমানে আমাৰ মানে গাড়ী চালক বুলি নহয় প্ৰত্যেক ৰাইজৰে প্ৰত্যেক জনসাধাৰণৰে আমাৰ মানে হেৰি হ'ব সমস্যা হ'ব এইটো। কিন্তু এই কথাখিনিৰ লগতে এই কথাও আহিছে যে পৰিবহণ বিভাগে যদি সুচাৰুৰূপে তেখেতসকলে বাহনসমূহ যদি একাংশ ব্যক্তিগত বাহন যদি অধিগ্ৰহণ কৰি আজিৰ দিনটোত চলালে হয় এইসকল যাত্ৰীৰ আজি এই ধৰণৰ হাৰাশাস্তি নহ'ব? তেতিয়া আমাৰ সেইটো শাস্তি নহ'ল হয় যিটো চৰকাৰে যিবিলাক এতিয়া বাহন মানে ব্যৱস্থা কৰিছে সেইবিলাক বাহন যদি চলি লয় তেতিয়া আমি পাব্লিক বা আমি জনসাধারণ যিবিলাক আমি এটা কৰ্মচাৰী কৰ্মত যাব ওলাইছোঁ আমি যাব পৰা নাই কৰ্মত আমি যাব পৰা নাই। যদি চৰকাৰে যদি আমাক সেইখিনি সুবিধা দিলে হয় আমি তেতিয়াহ'লে যাব পাৰিলোঁ। নিশ্চয় ধন্যবাদ জনাইছোঁ। আৰু আৰু এইদৰে আমি যাত্ৰীসকলৰ এই মুহূৰ্তত মৰ্মবেদনা বুজিবলৈ চেষ্টা কৰিছোঁ। আমি তেখেতসকলে বহু সময় ধৰি অপেক্ষা কৰি থাকিবলগীয়া হৈছে আৰু অপেক্ষা কৰি থকা সেইসকল যাত্ৰী কোনো ধৰণৰ আচলতে বাহন এই মুহূৰ্তত তেখেতসকলে লাভ কৰা নাই কাৰণ যি তেখেতসকলৰ কাৰ্যসূচী সেই কাৰ্যসূচীত বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কোনপিনে যাম বুলি ভাবিছিলে? মই অফিচ যাম। অফিচলৈকে? ক'ত অফিচ? এই ভেটেনাৰী। ভেটেনাৰী আপুনি খোজকাঢ়ি পাব? ৰাস্তাৰ অফিচ। নিশ্চয়কৈ আমি দূৰণিবতীয়া যিসকল যাত্ৰীয়ে পুৱাৰে পৰা ইয়াত অপেক্ষাৰত হৈ আছে সেইসকল যাত্ৰীৰ পৰা কথা সুধিব বিচাৰিছোঁ। আপুনি কোনপিনে যাম বুলি ভাবিছে? ঘৰত যাম। ক'ত ঘৰ? বকছৰ চাইগাঁও। বকছৰ চাইগাঁও। গাড়ী কিবা পালেনে নে? নাই, গাড়ী আজি নচলে বোলে, আজি নচলে কালিও নচলে। কিহত যাম বুলি ভাবিছে এতিয়া? এতিয়া ক'ত খোজকাঢ়িতো যাব নোৱাৰিম, গুচি যাব লাগিব, সিফালে য'ৰ পাইছে তাত যাব লাগিব, 15 মাইলত যাব লাগিব, যিদিনাখনে খোলে সেইদিনা যাব লাগিব। হয় বলেন, মুঠৰ ওপৰত হাৰাশাস্তিৰ সন্মুখীন হৈছে সৰ্বসাধাৰণ ৰাইজ, কিছু হাৰাশাস্তিৰ সন্মুখীন হৈছে দুঘণ্টীয়া এই কৰ্মবিৰতি। গতিকে কামৰ বাবে ওলাই অহা লোকসকলে এই মুহূৰ্তত অপেক্ষা কৰিছে যদি এখনো বাহন চলা নাই কাৰণ বাণিজ্যিক বাহনৰ চকাই যিহেতু আজি ঘূৰা নাই। প্ৰদীপ আছে শিৱসাগৰৰ পৰা। প্ৰদীপ, সবাতোকৈ ডাঙৰ প্ৰশ্ন হ'ল যে ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। যি সময়ত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে এটাৰ পিছত আনটো দুৰ্ঘটনা সংঘটিত হৈছে। 3 জানুৱাৰীত
দেরগাঁও দুর্ঘটনায় আর সেই কথাকে উন্মোচিত করেছে। রাষ্ট্রীয় ঘাইপথ সমূহ মেরামতি করার পরিবর্তে সেই কথাসমূহ গুরুত্ব দিয়ার পরিবর্তে কঠোর আইন প্রণয়নে যেন কেন্দ্রীয় সরকারে গুরুত্ব প্রদান করেছে, যাক লৈ এই ক্ষোভর উদগিরণ, যার বাবে এই কর্মবিরতি। হয় জয়ন্ত, আসলতে ইখনের পিছত সিখন টুলগেট বহুয়া হয়েছে, রাষ্ট্রীয় ঘাইপথর অবস্থা নাই, তার ফলতো দুর্ঘটনা সংঘটিত হয়ে আছে। কিন্তু সেইবিলাক দিক আসলতে সমাধান করার পরিবর্তে ইখনের পিছত সিখন কঠোর আইন প্রণয়ন করে আসলতে যি ধরনের পরিবেশের সৃষ্টি করা হয়েছে তাক লৈ ক্ষোভিত হয়ে পড়ছে। আর ইয়ার মাজত কিন্তু আটাইতকৈ জুরুলা হয়েছে সর্বসাধারণ লোক। মই বর্তমান শিবসাগরের যি অসম রাজ্যিক পরিবহন নিগমের বাস আস্থান আছে সেই আস্থানত আছো। এই সকল আসলতে দূরনিবতীয় যাত্রী, তেওঁলোক পুৱাৰে পৰা ইয়াত অপেক্ষা কৰি আছে। তেওঁলোকে এখন বাছত নিশাই আহি পালেহি নলবাৰীৰ পৰা। মই পোনে পোনে তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ, আপুনি ক'ৰ পৰা আহিছিলে? আমি নলবাৰীৰ পৰা আহিছিলোঁ। কেতিয়া পালেহি? যোৱা ৰাতি 12টামান বজাত পালোঁ ইয়াত। এতিয়া কি সমস্যা? এতিয়া সমস্যা মানে আমি হঠাৎ গম পালোঁ যে গাড়ী বন্ধ, চকা বন্ধ দিলে। এতিয়া আমি যাব পৰা নাই, আমি বনবাস খাবলৈ আহিছিলোঁ তলাতল ঘৰ ৰংঘৰলৈ, এতিয়া ইয়াত ফাঁচি আছোঁ, যাব পৰা নাই। ব্যক্তিগত বাহন নহয়? ব্যক্তিগত বাহন নহয়, আমি এছ টি চি বাহন এখন লৈ আহিছিলোঁ। হয় চাওক, এই সকল লোক এ এস টি সি বাসত নিশা আহিলে, অসম রাজ্যিক পরিবহন নিগমের অধীনের বাসত আহিলে। কিন্তু ইয়ার পৰা তেওঁলোকে শিবসাগর জেলার বিভিন্ন প্রান্তলৈ যাবলৈ আসলতে আহিছিলে। তেওঁলোকে কোনোবা বনভোজ খাবলৈ বুলি আহিছিলে, তেওঁলোকে আহোঁতে আহিলে অসম রাজ্যিক পরিবহন নিগমের বাসত। কিন্তু এতিয়া ইয়ার পৰা আন এঠাইলৈ যাবলৈ, যিহেতু আজি বাণিজ্যিক বাহন চলাচল বন্ধ, বেসরকারী বাহন সমূহ চলাচল বন্ধ, গতিকে এনে ধরনের তেওঁলোকে এটা দল বর্তমান ইয়াত ফসি আছে বলে কব লাগবে আমি। কারণ তেওঁলোক অপেক্ষা করে আছে, এতিয়ালৈকে যাব পৰা নাই, নিশায় আহিলে। বর্তমান অসম শিবসাগরের যি অসম রাজ্যিক পরিবহন নিগমের বাস আস্থান আছে, সেই বাস আস্থানত বর্তমান আসলে বুন্দাপর দিবলগীয়া হয়েছে। মই আৰু তেওঁলোকৰ ভাষ্য লম, কি কব? আমি নলবাৰীৰ পৰা আহিছিলোঁ। আমি যোৱাকালি মানে অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধীনতে মানে আমি চৰকাৰী এখন বাহন লৈ আহিছিলোঁ, যে আমি আহিছিলোঁ প্ৰায় 40 জন যাত্ৰী আহিছিলোঁ আমি বনভোজস্থলীলৈ। এতিয়া আমি তলাতল ঘৰত যাওয়ার কারণে মানে যাকে এটা মানে যজা চলি আছে যে অসম সরকারে যাতে আমার এইখানটি মানে এটা সুবিধা করে দিয়ে, বাটত যাতে কোনো ধরনের বাধা বিঘিনি একো নহয়, এইখানটির উপর লক্ষ্য রাখি কিনে আমি বনভোজস্থলী আমার যে সুকমলে আমি যেনেকে আছো তেনেধরণে আমি ভালদরে যাতে ঘরলৈ উভতি যাব পারো। আপনাদের আজিয়ে উভতি যাওয়ার কথা আসলে? আজি আমি নিশা উভতি যাম বলে ভাবিছিল। কিন্তু প্রদীপ সংযুক্ত হয়ে থাকক, এটা গুরুত্বপূর্ণ খবর জানাইছো এই মুহূর্তে আমার দর্শক সকলক। মটর ইউনিয়নের প্রতিবাদের বিরুদ্ধে সরকারের জাননী, ছমাহলৈ করিব নোৱাৰিব প্রতিবাদ আন্দোলন, জরুরি সেবা বলবৎ আইনের অধীনত জাননী, বৃহস্পতিবারে জারি করা হয়েছে এই জাননী। তেল আর গ্যাস খণ্ডর সঙ্গে জড়িত সকলে করিব নোৱাৰিব প্রতিবাদ, ট্যাঙ্কার চালক, বিষয়া, শ্রমিক, খালাসী আদিয়ে করিব নোৱাৰিব প্রতিবাদ, তৈলক্ষেত্র আর শোধানগরের কর্মচারীয় প্রতিবাদ করিব নোৱাৰিব বলে এখন বিশেষ জাননী জারি করা হয়েছে। আমি পুনৰ জনাইছো, যি সময়ত প্রতিবাদত অচল হয়ে পড়েছে যাতায়াত, তেনে সময়তে এখন জাননী সন্মুখলৈ আহিছে মটর ইউনিয়নের প্রতিবাদের বিরুদ্ধে সরকারের এই জাননী, ছমাহলৈ করিব নোৱাৰিব প্রতিবাদ আন্দোলন, জরুরি সেবা বলবৎ আইনের অধীনত জাননী জারি করা হয়েছে। বৃহস্পতিবারে জারি করা এই জাননীখনত আছে তেল আর গ্যাস খণ্ডর সঙ্গে জড়িত সকলে করিব নোৱাৰিব প্রতিবাদ, ট্যাঙ্কার চালক, বিষয়া, শ্রমিক, খালাসী আদিয়ে করিব নোৱাৰিব প্রতিবাদ, তৈলক্ষেত্র আর শোধানগরের কর্মচারীয় প্রতিবাদ করিব নোৱাৰিব। অতীত সাংবাদিক বলেন আছে আমার সঙ্গে, এই বিষয়ত সবিশেষ জানিম। বলেন, প্রতিবাদত অচল হয়ে আছে এই মুহূর্ত সকলো, তার মাজত এখন সরকারি জাননী, প্রতিবাদ দমন করার এক বিশেষ জাননী। সরকারি সেই জাননী হয়তো বিভাগ সেইসমূহ সংস্থায় কি ধরনের গ্রহণ করে সেয়া লক্ষণীয় হব। কিন্তু কারণ তেখেতসকলে সম্পূর্ণভাবে হুঙ্কার প্রদান করেছে 48 ঘণ্টা তেখেতসকলে প্রতিবাদী কার্যসূচী রূপায়ণ করবে, আর তার পরবর্তী সময়ত এই যদি আইন বাতিল নহয় তেতিয়াহলে পরবর্তী সময়ত আকৌ দীঘলীয়া কার্যসূচী গ্রহণ করার হুঙ্কার প্রদান করেছে। কিন্তু তেনে সময়ত এই প্রতিবাদের ফলস্বরূপে কি ধরনের হারাশাস্তির সম্মুখীন হয়েছে সেই সকল দূরনিবতীয় যাত্রী, সেই কথাখিনি আমি এই মূরত দেখাই আছো, প্রত্যক্ষ করাই আছো। আর দেখিব পোৱা গৈছে যে সেই সকল যাত্রীয়ে পুৱাৰে পৰা দীঘলীয়া সময় ধরে এইদরে আবদ্ধ হয়ে থাকিবলগীয়া হয়েছে এই স্থানত, আর খানাপাড়ার এই স্থানত। কিন্তু তেখেতসকলে আগবাড়িব পৰা নাই, এইভাবে কারণ সম্পূর্ণভাবে বন্ধ কার্যসূচীর ফলস্বরূপে রাজপথত দেখিব পোৱা হোৱা নাই বাহন, আর রাজপথৰ বাহন নথকার বাবে এতিয়া এই সকল যাত্রীর এতিয়া হাহাকারময় পরিবেশের সৃষ্টি হয়েছে। এই সকল যাত্রীর এতিয়া দেখিব পোৱা গৈছে তেখেতসকলে
সেই নির্দিষ্ট স্থানলৈ যি লক্ষ্য করে তেখেতসকলে ওলাই আহিছিলে সেই পরিবেশত তেখেতসকলে সেই স্থানলৈ তেখেতসকলে যাবলৈ পোৱা নাই। গতিকে স্বাভাবিকতে এতিয়া হাৰাশাস্তিময় এটা পরিবেশে এই মুহূর্ত বিরাজমান করেছে। আমি পুনর্বার সেই সকল যাত্রীর ওচৰলৈ আহিবলৈ চেষ্টা করছো। কোনফালে যাম বুলি ভাবিছিল দাদা? আমাকে জানা সোনাপুর। সোনাপুর গাড়ি নেই মিলা? নাই। কব কব উকাঠা? अभी 10-15 মিনিট হো গে। এসটিসি ভি নেহি হে? নাই নাই কুছ নেই। যি সময়ত আচলতে ৰাজ্যিক পৰিবহণ নিগমে দাবী কৰি আহে যে তেখেতসকলে নিজাববীয়াকৈ সেই বাহনৰ জৰিয়তে যাতায়াত ব্যৱস্থা সুচল কৰিব পাৰে, কিন্তু এনেকুৱা ধৰণৰ বন্ধ কাৰ্যসূচীসমূহে বিশেষভাৱে প্ৰকাশ পায়। আপুনি কোনফালে যাম বুলি আহিছিলে? মই খেত্ৰীলৈ অফিচলৈকে যাম বুলি আহিছিলোঁ। খেত্ৰী বাহন নাই, একোৱেই নাই, এতিয়ালৈকে গাড়ীয়ে পোৱা নাই। সকলে কৈছে যে এ এছ টি চিৰ 2-4 যি বাহন আছিলে সেইকেইখনো আজি নাই? নাই নাই, এখনো নাই। এতিয়া মইতো 1.5 ঘণ্টামান হ'ল ৰখি থকা, এতিয়ালৈকে এখনো নাই। কিছুদিন পূৰ্বে কোৱা হৈছিলে যে গ্ৰীণ বাছ আহিছে দূৰণিবতীয়া যিসমূহ শ্বৰ্ট ডিষ্টেঞ্চৰ স্থানসমূহ থাকিব তাত চলাচল কৰিবলগীয়া হ'ব, ইয়াত দেখিছেনে এতিয়ালৈকে? এইটো চৰকাৰৰ ভেকভাৱনা, বেলেগ একো নাই আৰু। কিয়ৰ কিহৰ কাৰণে এনেকুৱা ধৰণৰ বন্ধ কাৰ্যসূচী গ্ৰহণ কৰাৰ পিছতো তেখেতসকলে দীঘলীয়া বা তেখেতসকলে এই মুহূৰ্তত তেনেকুৱা ধৰণৰ কিয় আচলতে পদক্ষেপ ল'ব নোৱাৰিলে পৰিবহণ বিভাগে? তেখেতসকলৰ ব্যৰ্থতা এইটো আৰু। গোটেই বিষয়টো যদি তেখেতসকলে ভালদৰে পৰ্যবেক্ষণ কৰিলে হয় তেতিয়াহ'লে হয়তো শ্বৰ্ট ডিষ্টেঞ্চৰ মানুহখিনিৰ কাৰণেও কিছু সুবিধা কৰি দিব পাৰিলে হয়। নিশ্চয় নিশ্চয় পাৰিলে। আপুনি চৰকাৰী কাৰ্যালয়ত কাম কৰে? হয়, চৰকাৰী কাৰ্যালয়ত। আজি ক্ষতি হ'ব, তাকে এতিয়ালৈকে যাবই পৰা নাই, কি হয় আৰু। নিশ্চয়কৈ এইসকল লোকে এই মুহূৰ্ত ঘৰৰ পৰা ওলাই আহিছে, কৰ্মৰ সূত্ৰে তেখেতসকলে ঘৰলৈকে ঘৰৰ পৰা ওলাই আহিছে, কিন্তু সেই লক্ষ্যস্থানলৈকে ওলাই আহিও তেখেতসকলে এই ধৰণে আবদ্ধ হৈ থাকিবলগীয়া হৈছে, ঘণ্টাৰ পিছত ঘণ্টা সময় পাৰ কৰিবলগীয়া হৈছে, কিন্তু তেখেতসকলে কোনো ধৰণৰ এই মুহূৰ্তত সেইসমূহ বাহন লাভ কৰা নাই, আৰু যাৰ কাৰণে লক্ষ্যস্থানত গৈ পোৱাত তেখেতসকলে হয়তো চৰকাৰী কাৰ্যালয়ত যিসকলে উপস্থিত হোৱাৰ লক্ষ্যৰে আহিছিলে দৈনন্দিন কাম কাজৰ বাবে, জৰুৰীকালীন কামৰ বাবে ওলাই অহা লোকসকলে স্বাভাৱিকতে আজিৰ দিনটোত বা কাইলৈৰ দিনটোত এই হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হ'ব। বলেন সংযুক্ত হৈ থাকক, মই প্ৰদীপৰ ওচৰলৈ পুনৰ আহিম। শিৱসাগৰত আছে আমাৰ সাংবাদিক প্ৰদীপ। প্ৰদীপ, সেই একেটা প্ৰশ্নই আজি বাৰে বাৰে উত্থাপন হৈছে, ৰাষ্ট্ৰীয় ঘাইপথৰ যি দুৰৱস্থা যাৰ বাবে এটাৰ পিছত আনটো দুৰ্ঘটনা সংঘটিত হৈছে, ৰাষ্ট্ৰীয় ঘাইপথত মৰণ ফান পাতি থৈ দিছে NHIDCL কৰ্তৃপক্ষই, গতিকে সেই সমস্যা সমাধান নকৰাকৈ এনেকুৱা ধৰণৰ আইন হঠকাৰী সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যাৰ বাবে চালকসকলৰ এই ক্ষোভ। হয় জয়ন্ত, মই উজনি অসমৰ কথাই ক'ব বিচাৰিছোঁ। উজনি অসমত আচলতে যোৰহাটৰ পৰা ডিব্ৰুগড়লৈকে ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা তথৈবছ, এতিয়াও ঠায়ে ঠায়ে বিভিন্ন প্ৰান্তত গাঁত দুৰ্ঘটনা সংঘটিত হয়। তেনে দুৰ্ঘটনা কিন্তু ৰোধৰ ক্ষেত্ৰত ব্যৱস্থা নাই, তাৰ পৰিৱৰ্তে এনেধৰণৰ আইন আছে যাৰ বাবে আজি প্ৰতিবাদমুখৰ হৈ পৰিছে শ্ৰমিক সন্থা, বাছ মালিক সন্থা, সেইদৰে মটৰ পৰিবহণ সন্থা, আৰু তাৰ ফল ভোগ কৰিছে কিন্তু সৰ্বসাধাৰণ জনতাই। মই এইসকল লোকক দেখুৱাইছোঁ, মই পুনৰ দেখুৱাইছোঁ, তেওঁলোকে এইটো দল আহিছিলে নলবাৰীৰ পৰা এখন অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছত, কিন্তু ইয়াৰ পৰা বৰ্তমান তেওঁলোক উভতি যাব কিহত, আৰু বৰ্তমান যি উদ্দেশ্যে শিৱসাগৰলৈ আহিছিলে সেই উদ্দেশ্যে তেওঁলোকে এই আচলতে ক'ৰবাত ক'ৰবাত ফুৰিবলৈ আহিছিলে, তেওঁলোকে বৰ্তমানলৈকে যাব পৰা নাই, নিশাই আহিলে, কাৰণ ইয়াত আচলতে যি যান বাহন থাকিব লাগে যাবলৈ সেই সুবিধা বৰ্তমান তেওঁলোকে লাভ কৰা নাই, যাৰ বাবে ইয়াতে পৰ দি থাকিবলগীয়া হৈছে। মই পুনৰ আহিছোঁ, আপোনালোকে বৰ্তমান কি শংকাত ভুগিছে, উভতি যাব কেনেকৈ যিহেতু 48 ঘণ্টা, আৰু ফুৰিব কেনেকৈ? আমি এতিয়া শংকাত ভুগি আছোঁ, আমি কেনেকৈ ঘৰলৈ ঘূৰি যাম, এতিয়া ফুৰিবলৈ আমাৰ দিগদাৰ হৈছে, ৰাতিৰ পৰা আমি ফচি আছোঁ, তথাপি আমি STC অফিচৰ ছুপাৰিণ্টেণ্ট ছাৰৰ অনুমতি ললোঁ, এতিয়া আমাক তলাতল ঘৰলৈ যাবলৈ অনুমতি দিছে, অকণমান পিছতে আমি তলাতল ঘৰলৈ যাম, তাৰপিছত যোৱাটো নিশালৈহে গম পাম আৰু কি হয় এতিয়া আৰু। হয়, এই ধৰণে তেওঁলোকে আচলতে শংকাত পৰিছে, আচলতে যাব আহিলে ঠিকেই, যাব কেনেকৈ যিহেতু 48 ঘণ্টা বন্ধ দিছে, আৰু আজিয়েই ঘূৰি যোৱাৰ কথা। এনেধৰণে কেৱল এইসকলেই নহয়, বিভিন্ন প্ৰান্তৰ পৰা অহা, আজি ওলাই অহা, কামলৈ ওলাই অহা বা দূৰ দূৰণিৰ পৰা অহা যাত্ৰীসকলৰ মাজত আচলতে হাহাকাৰ লাগিছে এনেধৰণৰ পৰিৱেশত। আৰু কিন্তু এই ধৰণৰ পৰিস্থিতিৰ অৱসান ঘটোৱাৰ দায়িত্ব কিন্তু চৰকাৰৰ আছে, চৰকাৰে আচলতে সঠিক সমাধান উলিয়াব লাগিব, যিসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ সৈতে আলোচনাত বহি এটা মীমাংসাত উপনীত হ'ব লাগিব, অন্যথা কিন্তু সকলোফালে কিন্তু সৰ্বসাধাৰণ জনতাই ইয়াৰ ফল ভোগ কৰিবলগীয়া হয় জয়ন্ত, কাৰণ দুৰ্ঘ ৰাস্তাৰ বেয়াৰ কাৰণেও, পথৰ যি দুৰৱস্থা তাৰ কাৰণেও কিন্তু জনসাধাৰণেই ওপৰতে মাধমাৰ পৰে।
আৰু আনহাতেদি কোনো সংগঠনে প্ৰতিবাদ কৰিলেও সৰ্বসাধাৰণ জনতাৰ ওপৰতে মাধা মাৰ পৰে। চৰকাৰৰ সম্পূৰ্ণ দায়িত্ব আছে, কৰ্তব্য আছে, তেওঁলোকে যিবিলাক কাৰণত এনে পৰিস্থিতিৰ উদ্ভৱ হৈছে, দুৰ্ঘটনা সংঘটিত হৈছে বা এনেকুৱা ধৰণৰ প্ৰতিবাদ বন্ধ মুখৰ হৈ পৰিছে, বন্ধ দিবলগীয়া পৰিস্থিতি উদ্ভৱ হৈছে, ইয়াৰ সমাধান চৰকাৰৰ ওপৰত। নিশ্চয় 11 বজাত বৈঠক আছে, গতিকে 11 বজাৰ বৈঠকত আজি কি সমাধান সূত্ৰ ওলায় সেয়া লক্ষণীয় হ'ব, কাৰণ এটাৰ পিছত আনটো প্ৰতিবাদী আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। 2 জানুৱাৰীৰ পৰা অল ইণ্ডিয়া ট্ৰাকাৰ্ছ এছ'চিয়েশ্যনে প্ৰতিবাদ সাব্যস্ত কৰাত মুঠৰ ওপৰত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল। পেট্ৰল ডিজেলৰ নাটনিয়ে দেখা দিছিল বহু ৰাজ্যত, বহু জিলাত। গতিকে তাৰ পিছত কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লাৰ প্ৰতিশ্ৰুতিত সেই প্ৰতিবাদ সাময়িকভাৱে স্থগিত ৰখা হ'ল আৰু আজি ৰাজ্যত এনেধৰণৰ এক প্ৰতিবাদী কাৰ্যসূচীত অচল হৈ পৰিছে জনজীৱন আৰু যাৰ দুৰ্ভোগ ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতাই। বাট পথত গুৰুত্ব প্ৰদান নকৰি এতিয়া আইন এনেদৰে জাপি দিয়াৰ চেষ্টা চলোৱা হৈছে চালকৰ ওপৰত। ধন্যবাদ প্ৰদীপ। অতীত সাংবাদিক বলেন ভট্টাচাৰ্যকো ধন্যবাদ জনাইছোঁ, লগতে গোৱালপাৰাৰ পৰা আমাৰ সাংবাদিক ৰিংকু দাস, আপোনাকো ধন্যবাদ। ইতিমধ্যে চালকসকলে কৰা দুৰ্ঘটনাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে 2 বছৰ কাৰাদণ্ড আৰু 2,000-5,000 টকা জৰিমনা বিহাৰ যি ব্যৱস্থা আছিল ইয়াক অত্যাধিক কৰি যদি 7 লাখ টকা দিব লাগে বুলি কয় তেতিয়াহ'লে আমাৰ চালকসকলে গাড়ী চলাব নোৱাৰিব। তেওঁলোকে স্বতঃফুটভাৱে গাড়ী বন্ধ কৰি নিজে হাজিৰা কৰি হ'লেও তেওঁলোকে নিজৰ জীৱন যাপন কৰিবলৈ বাধ্য হ'ব। মুঠতে মানি নলয় আপোনালোক, এই কোনো পধ্যে মানি লোৱা নহ'ব, সমগ্ৰ ভাৰতবৰ্ষৰ শ্ৰমিকেই নামানে। গতিকে এই কলা আইন অতি শীঘ্ৰে বাতিল কৰিবৰ বাবে আমি কেন্দ্ৰীয় চৰকাৰক আমি অনুৰোধ জনাইছোঁ, লগতে অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়কো ইয়াৰ প্ৰতি এটা হস্তক্ষেপ আমি বিচাৰিছোঁ। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হস্তক্ষেপ বিচাৰিছে আৰু 11 বজাৰ বৈঠক, কালিৰ বৈঠকত নোলাল কোনো সমাধান সূত্ৰ, গতিকে আজিৰ বৈঠকত যদি আশ্বস্ত হয় তেতিয়াহ'লে আন্দোলন কৰ্মবিৰতি প্ৰত্যাহাৰ কৰিব পাৰে, সেই সম্ভাৱনা নথকা নহয়। কিন্তু 48 ঘণ্টাৰ বাবে এই কৰ্মবিৰতিৰ লগে লগে এতিয়া সৰ্বসাধাৰণ ৰাইজৰ মাজত ব্যাপক হাৰাশাস্তিৰ সন্মুখীন হৈছে আৰু তাৰ মাজতে এখন গুৰুত্বপূৰ্ণ জাননী জাৰি কৰিছে চৰকাৰে। মটৰ ইউনিয়নৰ প্ৰতিবাদৰ বিৰুদ্ধে চৰকাৰৰ এই জাননী, 6 মাহলৈ কৰিব নোৱাৰিব প্ৰতিবাদ আন্দোলন, জৰুৰী সেৱা বলবৎ আইনৰ অধীনত জাননী, বৃহস্পতিবাৰে জাৰি কৰা হৈছে এই জাননীখন। তেল আৰু গেছ খণ্ডৰ সৈতে জড়িতসকলে কৰিব নোৱাৰিব প্ৰতিবাদ, টেংকাৰ চালক, বিষয়া, শ্ৰমিক, খালাচী আদিয়ে প্ৰতিবাদ সাব্যস্ত কৰিব নোৱাৰিব, তৈলক্ষেত্ৰ আৰু শোধানাগাৰৰ কৰ্মচাৰীয়েও সাব্যস্ত কৰিব নোৱাৰিব প্ৰতিবাদ। ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদ আছে পোনপটীয়া সম্প্ৰচাৰত। জেছিম, ৰাজ্যজুৰি প্ৰতিবাদ আন্দোলন আৰু তাৰ মাজত সৰ্বসাধাৰণ জনতাৰ হাৰাশাস্তি, ডিব্ৰুগড়ৰ পৰিৱেশ জনাব। হয় জয়ন্ত, আজি পুৱাৰ ভাগৰ পৰা যি প্ৰতিবাদ আৰম্ভ হৈছে আৰু প্ৰতিবাদত আমি ডিব্ৰুগড়ৰ স্তব্ধ ডিব্ৰুগড়ৰ ছবি দেখিছোঁ। উজনিৰ আটাইতকৈ ব্যস্ততাপূৰ্ণ এখন চহৰ আজি স্তব্ধ হৈ পৰিছে। এই সামগ্ৰিক পৰিৱেশ মই যদি দেখুৱাওঁ চৌপাশৰ, এয়া ৰাষ্ট্ৰীয় ঘাইপথ, কেৱল জৰুৰী বাহনসমূহ, এখন এম্বুলেঞ্চ গৈ আছে মই দেখুৱাব চেষ্টা কৰিম, এইদৰে জৰুৰী বাহন আৰু ব্যক্তিগত বাহনসমূহে চলিবলৈ সুবিধা লাভ কৰিছে বুলি ক'ব লাগিব। আৰু মই এখন ট্ৰাকো যদি দেখুৱাব পাৰোঁ, দূৰত কিছু দূৰত এখন ট্ৰাক আছে, এইদৰে আচলতে ট্ৰাকসমূহ বা বিভিন্ন বাছ যি ব্যক্তিগত খণ্ডৰ বাহিৰে বাকীসমূহ যিসমূহ বাছ আছে চলাচল কৰা সেইসমূহ আচলতে ইয়াতে স্তব্ধ হৈ পৰিছে। মই যদি সামগ্ৰিক পৰিৱেশটো দেখুৱাওঁ, এইখন এখন ট্ৰাক, সেইকাৰণে মই ট্ৰাকখনৰ কাষলৈ আহি আছোঁ আৰু ইয়াৰ ৰাষ্ট্ৰীয় ঘাইপথত এইদৰে সেইখন ট্ৰাক, এই ট্ৰাকখন এনেকৈ এইদৰে আৰু এখন বাছ এইদৰেই আচলতে স্তব্ধ হৈ পৰিছে। আৰু ক'ব লাগিব একে সময়তে ডিব্ৰুগড়ৰ যি অসম চিকিৎসা মহাবিদ্যালয় আছে তাতো কিন্তু এম্বুলেঞ্চ চালকসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। এম্বুলেঞ্চসমূহ চালকসমূহে এইখন ট্ৰাক মই যদি দেখুৱাওঁ এইদৰে, এয়া মাল ভৰ্তি ট্ৰাক, এইদৰে পথৰ কাষত আবদ্ধ হৈ আছে। এইখন জয়ন্ত ইয়াত বোধ হয় আলু বা পিঁয়াজৰ বস্তাৰে ভৰ্তি হৈ আছে এই ট্ৰাকসমূহ, ইয়াত আচলতে এইদৰে স্তব্ধ হৈ পৰি আছে আৰু এইবোৰ খাদ্য যোগানৰ বাবে বিভিন্ন ঠাইৰ পৰা লোৱা হৈছে। তাৰপাছত আৰু এখন আছে, এনেকৈ শাৰী শাৰীকৈ দূৰ দূৰলৈ বিভিন্ন ট্ৰাক আছে, এই ট্ৰাকসমূহৰ এইদৰে স্তব্ধ হৈ পৰিছে ডিব্ৰুগড়ত। আৰু ইয়াৰ পাছতেই জনসাধাৰণৰ মাজতো প্ৰতিক্ৰিয়া আৰম্ভ হৈছে আৰু মই যি ঠাইত আছোঁ ইয়াতে আচলতে বাছ চলাচল কৰিছিলে পূৰ্বতে, আনদিনা ইয়াত ইয়াৰ পৰা এটা এটা পথৰ কাষতে আচলতে যাত্ৰীবাহী বাছ যি ডিব্ৰুগড়ৰ পৰা উজনিৰ বিভিন্ন জিলালৈ, শিৱসাগৰ, যোৰহাট, লখিমপুৰ, ধেমাজি, নগাঁও ইত্যাদি পৰ্যন্ত ঠাইলৈ এইসমূহ ঠাইৰ পৰাই আচলতে বাছ চলাচল কৰে, কিন্তু আজি ইয়াত উকা, আজি কোনো ধৰণৰ যান বাহন ইয়াত বা তেনেধৰণৰ বাছ দেখিবলৈ পোৱা নাই। পূৰ্বৰ কোনো ধৰণৰ পৰিৱেশ আচলতে ইয়াত বাহল থকা নাই, ইয়াত ডিব্ৰুগড়ৰ
গেহেবজাৰ অঞ্চল আচলতে ইয়াতে এটা অস্থায়ী বাছ আস্থান আছে, আনদিনা ইয়াত ভিৰ হৈ থাকে, ইয়াত মানুহ অহা যোৱা কৰিব নোৱাৰে, এনেধৰণৰ অৱস্থা হয়। কিন্তু আজি সম্পূৰ্ণ উকাই পৰিৱেশ আৰু যি আইন, আইনৰ বিৰোধিতাৰে আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে। আমাৰ আমাৰ আচলতে ইয়াতে বাছ আস্থানৰ কাষত দোকানসমূহো থাকে, আজি এই দোকানসমূহ উকা খালি। বাইদেউ এগৰাকী আছে, আমি বাইদেউগৰাকীৰ লগত কথা পাতিম। বাইদেউ, আনকালে কেনে পৰিৱেশ থাকে ইয়াত? আপোনাৰ দোকানত ভিৰ থাকে? কিমান যাত্ৰী ইয়াত ভিৰ হৈ থাকে? বাছ কিমান থাকে দিনত? যথেষ্ট বাছ থাকে। আজি ৰাতিপুৱাৰ পৰা দেখিছে নাই মানুহ যাত্ৰী? হয়, এয়া এগৰাকী সৰ্বসাধাৰণ বাইদেউ, আচলতে দোকান এখন দি ইয়াত চলা কৰে, জীৱন চলায়। আৰু সেই বাইদেউগৰাকীয়ে ক'লে যে সামগ্ৰিক পৰিৱেশটো পৰৱৰ্তী সময়ত আমি দেখিবলৈ পাম যে চৰকাৰৰ লগত কেনেধৰণৰ পৰিস্থিতি আচলতে আলোচনা বা তেনেধৰণৰ মোকাবিলা কৰাৰ পাছতে সামগ্ৰিক পৰিৱেশৰ আগন্তুক সামগ্ৰিক পৰিৱেশটো আমি জানিবলৈ পাৰিম। জয়ন্ত, নিশ্চয় ধন্যবাদ জেচিম, ধন্যবাদ জনাইছোঁ আপোনাক। নিমাওমা পৰিৱেশ ডিব্ৰুগড়তো, জৰুৰীকালীন দুই এখন বাহন চলিছে, তাৰ মাজত একাংশ যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশ দেখিবলৈ পোৱা হৈছে। এয়াই হৈছে এতিয়া ৰাজ্যখনৰ এখন পৰিচিত ছবি। পুৱা 5 বজাৰ পৰাই ছবিখন ৰাজ্যৰ সৰ্বত্ৰে দেখিবলৈ পোৱা হৈছে। 48 ঘণ্টীয়া কৰ্মবিৰতি পালন, ভাৰতীয় ন্যায় সংহিতাৰ 2টা ধাৰা প্ৰত্যাহাৰৰ দাবীত, হিট এণ্ড ৰাণ গোচৰৰ শাস্তি লাঘৱ কৰাৰ দাবীত এই কৰ্মবিৰতি পালন। লাইভ আৱৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতিৰ।